স্বাস্থ্য কি হব আপোনালোকৰ আশা কৰো সকলো ভালে আছে তো আহিলু জালুগুটিত মহজুজ সাবলে তো জালুগুটি মানে দণ্ডুৱা ফালে পাতিব দিয়া নাই মহজুজ তো মানে থানা খৰুৱা আৰু খাপমাৰি ওচৰত পাতিব দিছে তো আহি পালো মহজুজ তো সকলোৱে ভিডিঅটো চাব তো আমি ডাঙৰ ডাঙৰ মহ দেখাম আপোনালোকক তো বলক আমি মহজুজ সাবলে যাওঁ প্ৰথম আমি ডাঙৰ ডাঙৰ মহ চাম তাৰ পাছত আমি আপোনালোকক মানে অলপ জুজ দেখুৱাবলৈ চেষ্টা কৰিম তো বলক ভিডিঅটো আৰম্ভ কৰোঁ তো গাইজ তো এইটো চাওক দলবাৰীৰ ৰহমসা মহটো চাই লওক ভালকৈ তো পুৰা ধুমগৰলীয়া মহ তো জোৰ পালে যুঁজ দেখুৱাব চেষ্টা কৰিম আপোনালোকক তো ভালকৈ চাওক তো বহুত ডাঙৰ মহ হয় এইটো চাই লওক ঠেং চাওক ইয়াৰ আৰু বহুত মানুহে ইয়াক আগুৰি আছে মানে চাই আছে মহটো তো বহুতে দেখা নাই তো ভালকৈ চাই লওক তাৰ লগৰো সিফালে আছে আৰু মানে বহুত মহ আহিছে আপোনালোকক দেখুৱাম তো ভিডিঅ'টো চাই থাকিব স্কিপ নকৰিব বহুত ডাঙৰ ডাঙৰ মহ আহিছে সৰৰ পৰা মহ আহিছে তো সাংঘাতিক যুঁজ মানে হৈছে তো চাই থাকিবলৈ ভিডিঅ'টো চাই থাকক তো স্কিপ নকৰিব চাই থাকিব মানে কি দমৰা মহবিলাক যুঁজাই আছে তো এতিয়া ধুমগৰলীয়া মহবিলাক যুঁজাব বাৰটা এটামান বজাৰ পৰা যুঁজাব তো মানে ধুমগৰলীয়া মহৰ যুঁজ দেখুৱাম আপোনালোকক তো চাই থাকিব তো এতিয়া দমৰা মহবিলাক মানে যুঁজাই আছে ফিল্ডত তো এতিয়া ভিডিঅ' কৰা নাই তো যিমান পাৰোঁ দেখাব চেষ্টা কৰিম আপোনালোকক এই হাল চাওক গাইজ তো মানে বহুত ডাঙৰ মহ এহাল তো এহাল হৈছে বাৰ পূজীয়া তোমাৰ বাবুল নাথৰ মহাল তো ভালকৈ চাই লওক তো বহুতে দেখিছে বহুতে দেখা নাই তো চাওক কিমান প্ৰকাণ্ড মহ তো চাওক এহালে হ'ল বাবুল নাথৰ মহাল তো বাৰ পূজীয়া তো বহুত চেম্পিয়ন মহ হয় এহাল মানে সবতে ভাল মানে খেল প্ৰদৰ্শন কৰিছে তো মানে আজিও যদি জোৰ পায় তেতিয়াহ'লে যুঁজ দেখিবলৈ পাব হয়তো তো মানে কি মোৰ মোবাইলৰ কেমেৰা ইমান ভাল নহয় তো মানে ওচৰত যাই ভিডিঅ' বনাব নোৱাৰোঁ আৰু মানে মহৰ কাৰণে অলপ ভয়ো লাগে মানে ক'ৰবাত মানে মহবিলাক দৌৰি আহে তো অমাত বস্তু তো কিবাকিবি হৈ যাব বুলি ভয় লাগে তো আঁতৰ পৰা হ'লেও আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম চাই থাকক আৰু এইটো চাওক মৰিগাঁও জিলাৰ মানে টপ টেন টপৰ মানে টেন টপত থকা এটা মহ তো এইটো হৈছে মৰিগাঁও পচতীয়া মানে মহ এইটো মালিকৰ নাম হৈছে তোমাৰ মালিকৰ নাম আছিলে আমি মালিকৰ নামটো সুধিব লাগিব পাহৰি গৈছোঁ তো মহটো চাই লওক আগধৰি তো কিমান ডাঙৰ প্ৰকাণ্ড মহ চাই লওক তো এইটো মালিকৰ নাম হৈছে বুক্তিহীৰা তো এইটো হৈছে বুক্তিহীৰা মহটো তো পুখুলি মহ এইটোৱে তো চাওক কিমান ডাঙৰ মহ কি ধুনীয়া মহ শিং চাওক তাৰ এইটো চৰৰ মহ হয় তো চাই লওক চেম্পিয়ন মহ তো বহুত যুঁজিছে 18 মিনিট 20 মিনিট 25 মিনিটলৈ যুঁজিছে তো আজিও ভাল যুঁজ দেখুৱাম আপোনালোকক তো ৰাইজে দেখিবলৈ পাব আজি জোৰ পালে তো চাই থাকক চাওক ইয়াৰ চেহেৰা চাওক কি ধুনীয়া কৰি ৰাখিছে এয়া ধৰি আছে আৰু এই মালিক পিছফালে বহি আছে মৰিগাঁও বুক্তিহীৰা মহটো চাই লওক তো এইটো চৰৰ মহটো ভালকৈ চাই লওক এবাৰ ওচৰৰ পৰা তো জোৰ পাইছে তো যুঁজ দেখুৱাবলৈ চেষ্টা কৰিম আৰু গাইজ মৰিগাঁও জিলাৰ বা নগাঁও জিলাত মানে খেল প্ৰদৰ্শন কৰা এটা ভয়ানক মহ এইটো চাই লওক এইটোৱে হ'ল জিন্নত আলী মহটো তো চাওক ভালকৈ তো মানে দুটা মানুহে ধৰি আছে তো এইটোৱে হ'ল জিন্নত আলীৰ মহটো এটা ভয়ানক মহ প্ৰকাণ্ড মহ তো ইয়াৰ শিং চাওক একদম পূৰা মুদ লৈ আছে তামাম যুঁজিবই তো মানে যিকোনো মানে মহৰ লগত মানে যুঁজিবলৈ মানে সকলো মানে গঁৰালেও ভয় কৰে আৰু মানে মহেও ভয় কৰে ইয়াৰ লগত মানে জোৰ পাতিবলৈ যুঁজ দিবলৈ তো এইটোৱে হ'ল প্ৰকাণ্ড জিন্নত আলীৰ মহটো তো ভালকৈ চাই লওক তো আজি খেল প্ৰদৰ্শন কৰিব জালুগুটিত লৈ আহিছে তো চাওক তো গাইজ মানুহ চাওক জালুগুটিত কিমান মানুহ হৈছে চাওক এবাৰ
তো বৈদ্যবৈ নিচিনা মানুহ হৈছে মানে আমাৰ মানুহ হৈছে তো ফিল্ডখন একদম ডাঙৰ কৰি দিছে তো চাওক তো আপোনালোকক এই মাত্ৰ দেখুৱাই আহা বুক্তি হীৰা আৰু দলবাৰীৰ তিঙিয়া মহটোৰ লগত মানে জোৰ পাতিলে তো ইয়াত যুঁজি আছে ফিল্ডত তো মানে মহৰ কাৰণে ভয় লাগে তো ওচৰত যাব নোৱাৰোঁ তো আঁতৰৰ পৰা দেখুৱাইছোঁ চাওক কি সুন্দৰ যুঁজ লাগি আছে তো বহুত যুঁজিছে দহ মিনিটৰ ওপৰত হৈ গ'ল তো যুঁজিয়ে আছে কাৰ মূৰটো জিকে ঠিক নাই চাই থাকক তো গাইছে চাওক চাইকেল ওলমাই থৈ দিছে আজি মানে যোনে বিজয় হ'ব মানে যোনে বেছি টাইম যুঁজ দেখুৱাব ৰাইজক তো কমিটিয়ে এই মানে মহৰবিলাক তেখেতৰ গোৱাল মহৰ গোৱালবিলাকক মানে দিব তো এইবিলাকে হ'ল পুৰস্কাৰবিলাক চাই লওক তো চাৰিকেল থৈ দিছে কিছুমানৰ মানে পইচা দিয়ে তো জালুগুটিত মানে পইচাৰ লগত আৰু কিবা কিবি দিব চাগে তো চাৰিকেলো আছে মহৰ যুঁজ সমাপ্ত হৈ গ'ল তো চাওক মানুহবিলাক তো ফিল্ডত আহি গ'ল তো আজিৰ ভিডিঅ'টো ইমানে আছিল ধন্যবাদ তো গাইজ মহ যুঁজ সমাপ্ত হৈ গ'ল তো সকলোৱে ভিডিঅ'টো চাব মৰম দিব তো ছাবস্ক্ৰাইব কৰি দিব তো নতুন চেনেল অলপ সহায় কৰিব আপোনালোকে তো আপোনালোকৰ আশীৰ্বাদ সদায় মোৰ লগত ৰাখিব ধন্যবাদ।